Cheers. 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 Dixit. মল বাহির পড়া হো তুমি বহা হুনকালে আহিবা মুনি ঘর অকলে আছে ম যাব লাগিব মুনি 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 অনবরতে তাইৰ কথা কিয় কৈ থাকা অলপ নিজৰ কথা ভাবাছোন আমাৰ কথা ভাবা তাইৰ এনেকুৱাটা প্ৰবলেম অন অবিয়াসলি তাইৰ কথাই ভাবিম ন হেইবোৰ টেনচন তাই নিজে সপাই লৈছে দীক্ষিতে অলৰেডি তাৰ পৰিচয় দি থৈ দিছে তাৰ পিছতো তাইক ইমান বিশ্বাসত লোৱাৰ কি দৰকাৰ তুমি বাচ্চাৰ দৰে কথাবোৰ নকবাচোন কাৰোবাক নিজৰ ইচ্ছাৰে বিশ্বাস কৰা নাযায় বিশ্বাস নিজে নিজে আহে কি হল এতিয়া বিশ্বাস কৰোঁতে কৰোঁতে মূৰৰ ওপৰত বহি ল'লেনে সেইকাৰণে কৈছোঁ তোমাক অলপ সাৱধান হোৱা কিয় মই কিয় সাৱধান হ'ব লাগে তোমাৰ লগৰবোৰৰ পাৰ্চনেল লাইফত সোমাবৰ মোৰ কোনো মতলব নাই মোৰ মতলব কেৱল তোমাৰ লগত কিন্তু ছিটুৱেশ্যন এনেকুৱা হৈ যায় মই ইচ্ছা নকৰিলেও তোমালোকৰ এই জেংবোৰত মই মাত মাতিবলগীয়া হৈ যায় চিটার প্লিজ মুন্নি তুমি তেনেকৈ নকবা ইফ ইউ ওয়ান্ট দেন স্ল্যাপ মি এগেইন কিন্তু প্লিজ এনেকুৱা শব্দ তুমি মোৰ লগত ব্যৱহাৰ নকৰিবা কাৰণ মই তোমাৰ লগত এনেকুৱা একো কৰাই নাই কালি যে মহিলাগৰাকী আহিছিল সেয়া কি আছিল তুমি তাইৰ কথা মোক কিয় কোৱা নাছিলা মনিকাৰ কথা মই সকলোখিনি তোমাক কম বুলিয়েই ভাবিছিলো জাস্ট শাট আপ তোমাৰ ৱাইফ থাকাৰ পাছত মোৰ লগত সম্পৰ্ক কিয় কৰিছিলা তুমি মোৰ কথাখিনি শুনাচোন
মনিকা যোৱা এবছৰ ধৰি মোৰ পৰা বেলেগকৈ আছে তাই মাকৰ ঘৰত আছে তাইৰ আৰু মোৰ মাজত এতিয়া একো সম্পৰ্ক নাই তেতিয়াহ'লে ডিভৰ্চ কিয় দিয়া নাই ডিভৰ্চ কিয় কৰা নাই সেইটো সিহঁতি জানিব গৈ গৈ কথাবোৰ সেইটোৱে হ'লনে সি ফ্ৰড ঠাণ্ডাবাজি ল'ৰা যিয়েই নহওক সেইবুলি এতিয়া মুন্নিক বেয়া পালে নহ'ব নহয় নাই পোৱা তাইক বেয়া আচল কথাটো হ'ল তোমালোকে কাৰো কথাই নুশুনা বাহিৰৰ দুনিয়াখন যিটো দেখি আছা সেইটোৱে শুদ্ধ বুলি ভাবিলো তেনেহ'লে তুমিয়েই কোৱাচোন এতিয়া আমি কি কৰিলে ভাল হয় তোমালোকে কি কৰিলে ভাল হয় সেইটো মই ক'বলৈ বিচৰা নাই মই ক'বলৈ বিচাৰিছোঁ তুমি কি কৰিলে ভাল হয় প্লিজ অলপ মোৰ মনৰ ভয়টো বুজিবলৈ চেষ্টা কৰা ফ্ৰেণ্ডশ্বিপ মানুহক লাগে কিন্তু ইমান ক্লজ হোৱাৰ কোনো দৰকাৰ নাই যিটো ক্লজনেছৰ কাৰণে তোমালোকে এজনী আনজনীৰ টেনশ্যন লৈ নিজৰ সময় বৰবাদ কৰি আছা নিজৰ কেৰিয়াৰত ফ'কাছ কৰা ফ্ৰেণ্ডশ্বিপতো টাইম দিয়া কিন্তু এটা বেলেঞ্চত আহোঁ দিয়া সোনকালে আহিম সি বেচেৰাই ঠিকেই কৈছে ভালপোৱা ছোৱালীজনীৰ বিষয়ে এইখিনি চিন্তা কৰাটো স্বাভাৱিক তোমাৰ ভুল নে তাইৰ ভুল সেয়া মই নাজানো আৰু মই জানিবও নিবিচাৰোঁ তুমি বিয়া পতাৰ কাৰণে মোৰ একো প্ৰব্লেম নাছিলে যদিহে তুমি আগৰ সম্পৰ্কটো শেষ কৰি মোৰ ওচৰলৈ আহিলাহেঁতেন ময়ো বিচাৰোঁ সকলো সম্পৰ্ক শেষ কৰিবলৈ জীৱনটোক নতুনকৈ আৰম্ভ কৰিবলৈ মোৰো মন যায় কিন্তু কি কৰিবা তাই দিয়া সেই চৰ্তসমূহ যিবোৰ মই কেতিয়াও পূৰণ কৰিব নোৱাৰিম কি চৰ্ত মই তাইক কৈছিলোঁ যে বুজাবুজিৰ মাজেৰে সকলোবোৰ ছেটেলমেণ্ট কৰিলোঁ তাই মোক বহুত টকাৰ ডিমাণ্ড দিলে মই ক'ৰ পৰা দিম কোৱাচোন তোমাক সকলোবোৰ লাহে ধীৰে ক'ম বুলি ভাবিছিলোঁ সঠিক সময় কিন্তু তাই সকলোবোৰ শেষ কৰি দিলে মোক প্ৰপ'জ কৰাৰ আগতে তুমি কথাখিনি ক'ব পাৰিলাহেঁতেন মই ভয় খাইছিলোঁ তুমি মোৰ পৰা আঁতৰি যাবা বুলি তুমি মোক বিশ্বাস কৰা ভগৱানৰ শপত মই তোমাক বহুত ভাল পাওঁ মুন্নি জীৱনটোক নতুনকৈ আৰম্ভ কৰিব বিচাৰোঁ তোমাৰ লগত সুখেৰে থাকিব বিচাৰোঁ প্লিজ আই ৱান্ট ইয়'ৰ ছাপৰ্ট মই কি ছাপৰ্ট কৰিম তোমাক চোৱা মুন্নি তুমি এগৰাকী নাৰী আৰু নাৰী হিচাপে তুমি নিশ্চয় অনুভৱ কৰিব পাৰিবা যে আন এগৰাকী নাৰীয়ে মোক কেনেকৈ ব্লেকমেইল কৰিব পাৰে এইজনীয়ে তাৰমানে ঘৰ আহি সোমালেহি আজি একেবাৰে মনে মনে সোমাইছেহি বেচিৰিজনীকনো কেনেকৈ গালি দিওঁ এই বয়সত নুঘূৰিনো কেতিয়া ঘূৰিব আপুনি চাহ একাপ খাব নেকি বনালে খাব পাৰোঁ ৰ'ব আনি আছোঁ শুনাচোন কওক তাই কেতিয়া ঘৰলৈ উভতিছে আজি ৰাতিপুৱা 8টামান বজাত পাইছেহি আজি দেখোন একেবাৰে মনে মনে আছে শুইছে নেকি নাই শোৱা চাগে আমি বাৰু তাইক জোৰ জবৰদস্তি ঘৰত ৰাখিছো নেকি মানে নহয় মানে আগতে তাই লগৰবোৰৰ লগত নিজ ইচ্ছামতে আছিল এতিয়া আমি তাইক বেছি বান্ধোনত ৰখাৰ দৰে হোৱা নাই জানো আজি হঠাৎ তাইৰ প্ৰতি ইমান দৰদ উপজিল যে
মামা মামা উঠা মামা উঠা সোনকালে মই ইয়াতে শুই থাকিলো নে কিয় কৰ পৰা আহিল এইবোৰ এইবোৰ কৰ পৰা আহিল কৰ পৰা আহিল এইবোৰ মই গম নাপাওঁ ঠিক আছে এইবোৰ কৰ পৰা আহিল তুমি নাজানা কিন্তু এওঁ মহাশয় কৰ পৰা আহিল তুমি জানা জানো এই বুজিছোঁ বুজিছোঁ তই নথকাৰ সুযোগ লৈ ইয়াতে মদটো আনি খাই দিলে মই নথকাত মদৰ বটল আনি ইয়াতে খাই দিলি এতিয়া এতিয়া তাই মুখে দুখ দিব মুখে দুখিব মইনো অকল অকল কোন মদ খাওঁ অ' ভাগিন কাৰণ ধৰিছোঁ বিদ্যাপত ভাগিন মইনো এইবোৰ মন নাই খোৱা দেই তোমালোকৰ নাটক বন্ধ কৰা নাটক হেৰা তুমি আৰু মোক কি নাটক কৰা দেখিলাহে তাইক পিজিলে যাবলৈ আপুনি মানা কৰা নাছিল জানো কৰিছিলোঁ তেতিয়াহ'লে তাই এতিয়া ঘৰত থকাৰ কাৰণে আপুনি মন বেয়া কৰিছে কিয় এইবোৰ নাটক নহয়নো কি আহা তুমি কথাটো বুজা নাই আচলতে কথা সেইটো নহয় অনবৰতে ফূৰ্তিত থকা ছোৱালীজনী ঘৰত সোমাই থাকিলে মনটো বৰ বেয়া লাগে বুজিছা তাই এনেই ৰুমৰ ভিতৰত সোমাই থকা ধৰণৰ ছোৱালী নহয় নিশ্চয় কালি ৰাতি গোটেইকেইজনী লগ লাগি কিবা গণ্ডগোল কৰি থৈ আহিছে ক'তো একো গণ্ডগোল লগোৱা নাই দিয়া মুনিৰ কিবা এটা কথাত মনটো বেয়া তাকে কথা পাতি আছিলো মই জানিছিলোৱেই তেনেকুৱাই কিবা এটা হ'ব বুলি এওঁহে মিছামিচি সন্দেহ কৰে কি চাহ খোৱা ভাল হৈছে মই কিন্তু এইবিলাক কথা ভাল নাপাওঁ দেই মা তুমি এনিটাইম মোক কিয় সন্দেহ কৰা মই দেখোন তোমাক কৈছিলোৱে যে মুনিৰ বাৰ্থডে আছে বুলি তালৈকেহে কৈছিলোঁ তহঁত বাপেক জীয়েক দুয়োটাই মিলি মোক পাগল কৰিহে এৰিবি মা মা এতিয়া আকৌ মোকেই খং কৰি থৈ গ'ল এই তই আকৌ মোক খং কৰিছ কিয় এইবিলাক মই খোৱা নাই নহয় এই দুষ্টিয়েহে কৰিছে এইবিলাক কাম দুষ্টিয়ে খাইছে দুষ্টি এনেকৈ গাদ্দাৰি কৰা কিন্তু ভাল কথা হোৱা নাই দেই কি বেয়া কথা হৈছে কি বেয়া কথা হৈছে মদ খাবলৈ আৰু বেলেগ ঘৰ বিচাৰি নাপালি মোৰ ঘৰতেহে আহি পেলাই মৰিবলৈ পালি তই মোক তেনেকৈ গ'লি দুষ্টি আমাৰ ইমান দিনৰ বন্ধুত্ব তই পাহৰি গ'লি সৰুৰে পৰা দুয়োটাই একেলগে ডাঙৰ দীঘল হৈছো চুৰ কৰিছো যদি একেলগেই কৰিছো বেয়া কাম কৰিছো একেলগেই কৰিছো যদি কেতিয়াবা ভাল কামো কৰিছো তাকো একেলগে কৰিছো বিশ্বাস কৰা ভাগিন মই ইয়াক এৰি এটা চিগাৰেটো অকলে খাই পোৱা নাই তেনেস্থলত এই মদকণ তাকেই কেনেকৈ খাওঁ কোৱাচোন নিতা ইয়াৰ কথাত অকণো বিশ্বাস নকৰিবি গাড়ীৰ ইঞ্জিন বেয়া হ'লে যেনেকে ক'লা ধোঁৱা ওলায় ইয়াৰ মাথাটো গৰম হ'লে তেনেকে চকু পানী ওলাই চকু পানী তোমালোকৰ নাটকখন শেষ হ'ল যদি মই কিবা কওঁনে মামা মই এনেও জানো যে লক্ষী মামা ইয়াতে অকলে মদ নাখায় তুমিও লগতে খাইছা আৰু এই গ্লাছকেইটা ইয়াৰে প্ৰমাণ আছে নহয় মানে তয়ো নাই যে সেইকাৰণে জানো দুয়োটাই লগ হ'লে ইয়াতে মদৰ আড্ডা কৰা তাতে মই ঘৰত নাই বিন্দাছ ঘৰখন বাৰ বনাই দিছা ন আরে মানিব লাগিব দে আরে এজনী মাইকী থকার পিছতো এনেকুৱা জনী ছোৱালীক ফসাই দিছে আরে মইতো মেট্রিক পাস করা ছোৱালী এজনী পতা পারা নাই এনেকুৱা লড়াক সেলুট দিব লাগে চেলিউট অঁ সি একো ক্ৰেডিট লোৱা কাম কৰা নাই নহয় পিছে কি হ'ব এতিয়া কি হ'ব সি মুন্নিক চিনি পোৱা নাইতো বেণ্ড বজাই আছে তাৰ চাই থাক তাক কিন্তু মানিব লাগিব দেই তাই কাকো কিয়াৰ কৰা ছোৱালীয়ে নহয় কিয় তাই একদম ডাইৰেক্ট বাহ অকণমান আগতে তই দীক্ষিতক প্ৰশংসা কৰি আছিলি আৰু এতিয়া মুন্নিৰ ফলীয়া হলি যে মইনো কি জানো কাকো লগেই পোৱা নাই তোৰ মুখত শুনি শুনিহে না মুন্নিক জানো না দীক্ষিতক জানো বাৰু সেইবোৰ বাদ দে
দিয়া কেতিয়া সিহঁতৰ পৰা কেনেকৈ আঁতৰাই আনো, কিবা এটা আইডিয়া দেচোন। আইডিয়া লাগে তোক? কি? বল মোৰ লগত। কলৈ? আরে বল না, আহ আইডিয়া দিয়েছো তোক। কি করো, মই একো দেখুন ভাবিয়ে পোৱা নাই। দীক্ষিতে কোৱা কথাখিনি সঁচা নেকি? মণিকাই তাক ব্ল্যাকমেইল কৰি আছে, না তাক একেবাৰে এৰি গুচি গৈছে, না ওচৰত আছে। তাই ধান্দা কেৱল পইচাৰ, আৰু সেইকাৰণে কম্প্ৰমাইজ কৰিবলৈ তাই আগবাঢ়ি অহা নাই। তুমি মোক বিশ্বাস কৰা, ভগৱানৰ শপত মই তোমাক বহুত ভাল পাওঁ মুন্নি। জীৱনটোক নতুনকৈ আৰম্ভ কৰিব বিচাৰোঁ, তোমাৰ লগত সুখেৰে থাকিব বিচাৰোঁ। প্লিজ, আই ৱান্ট ইয়ৰ ছাপৰ্ট। মই কি ছাপৰ্ট কৰিম তোমাক? চোৱা মুন্নি, তুমি এগৰাকী নাৰী, আৰু নাৰী হিচাপে তুমি নিশ্চয় অনুভৱ কৰিব পাৰিবা যে আন এগৰাকী নাৰীয়ে মোক কেনেকৈ ব্লেকমেইল কৰিব পাৰে। ইয়েছ, সি ঠিকেই কৈছে। এগৰাকী নাৰীয়ে চলাই থকা নিৰ্যাতন আন এগৰাকী নাৰীয়েহে ভালদৰে বুজি পাব পাৰে। তাই যি বিচাৰে তাকে দিব লাগিব, আৰু দীক্ষিতক তাইৰ পৰা আঁতৰাই আনিব লাগিব। হেল্ল', তোৰ লগত কথা আছে। কি হলিয়া, ইমান সময় দোকানৰ পৰা ওলোৱা নাই যে? ইফালে আকৌ মোক ইয়াতে ৰ'বলৈ কৈ থৈ গ'ল, কিবা বোলে ছাৰপ্ৰাইজ দিয়ে ইয়াৰ লগত। মানে লো তোৰ বস্তু। মোৰ বস্তু? হ্যাঁ, এইডাল দিয়া চিৰ কাৰণে মোবাইল ট্ৰাইপড। কি কৰিব এইডাল? এটাই মোবাইল লগাই কি টিকটক কৰিব? অঁ, তাই টিকটক কৰিব। তাই টিকটকত বিজি থাকিলে ফ্ৰেণ্ডৰ পৰা আঁতৰি যাব। কিবা এটা পজিটিভ আইডিয়া দে, এইবোৰ কিনিবলৈ মোক মাতি লৈ আহিছিলি। আরে এইটোৱেতো পজিটিভ আইডিয়া, তাই যেতিয়া টিকটক কৰিব তেতিয়া তাই ফ্ৰেণ্ডৰ পৰা আঁতৰি যাব। মোৰ মাথাটো নুচুবাবি, মনে মনে বল এতিয়া ইয়াৰ পৰা। বেয়া নাপাবি দেই, তোৰ শপত খালেও মই এই অভ্যাসটো এৰিব পৰা নাই। কি কৰিম ক, বহুত পুৰণি অভ্যাস হ'ল এতিয়া, কেনেকৈ আৰু পটককৈ? নোৱাৰি নোৱাৰি। অ, তোক কিবা লাগিব নেকি? কি কৰি আছা?